নামঘোষাৰ পাঠ আৰু বিশ্লেষণৰ অনুষ্ঠানলৈ আমি আপোনাক সেৱা জনাইছো। মাধৱ মহাপুৰুষৰ নামঘোষা শাস্ত্ৰৰ আজি 26 নম্বৰ জোকা ঘোষাৰ পৰা আমি পাঠ আৰু বিশ্লেষণ আগবঢ়াইছো। আপুনি সমস্ত মানৱৰ বাবে এক বিশেষ বিচাৰ আগবঢ়াইছে। এই বিচাৰে আমি সদায় আমাৰ কিবা এটা অনিষ্ট হ'লে, আমাৰ স্বাৰ্থত কিবা এটা আঘাত লাগিলে আমি সদায় ক্ৰোধাম্বিত হয়। তাৰ উপসৰ্গস্বৰূপে আমি সদায় আনৰ ওপৰত দোষবিলাক চাপি দিওঁ। আনৰ বাবেই আমাৰ অনিষ্ট হয় বুলি আমি এটা ধাৰণা কৰি লওঁ। মহাপুৰুষজনাই আমাৰ এই বাহ্যিকমুখী দৃষ্টি নক্ষেপ কৰিব বিচাৰিছে। সমস্ত মানৱৰ দৃষ্টিকেই তেখেতে সম্পূৰ্ণৰূপে আত্মামুখী কৰিব খুজিছে, যে তুমি আত্মতত্বৰ গৰাকী হোৱা, তুমি পৰম তত্ত্বক সাক্ষাৎ কৰা, তোমাৰ বিচাৰ বুদ্ধি বিবেচনা আৰু তোমাৰ কৰ্ম, তুমি আত্মাৰ যোগেদি পৰমাত্মাৰ ফালে তুমি ধাৱমান কৰা। এই পৰমাত্মাৰ পৰম পুৰুষৰ যি পবিত্ৰ চিন্তন আৰু ভাৱনা, এই ভাৱনাই তোমাৰ মনৰ চঞ্চলতা দূৰ কৰিব। মনৰ চঞ্চলতাৰ যোগেদি অহা মায়াৰ যিবিলাক ভ্ৰান্তি, মিছা বিশ্বাস, প্ৰবঞ্চনা, এইবিলাকৰ পৰা তোমাক মুক্ত কৰিব আৰু তোমাৰ মন শুদ্ধ হ'ব, পৰিষ্কাৰ হ'ব, পৰিচ্ছন্ন হ'ব। মনৰ শুদ্ধতা, মনৰ পবিত্ৰতা আৰু মনৰ ভাৱনাক চিত্তত উপস্থাপন কৰাই দি আমি সমস্ত জগতক বিষ্ণুময় দেখিম। জগতৰ ঈশ্বৰত আমি শৰণাপন্ন হয়। হৰিয়েই সমস্তকে ধাৰণ কৰে, হৰিয়েই সমস্তকে পালন কৰে। এটি বৃক্ষৰ পাতো জগতৰ ঈশ্বৰৰ যদি ইচ্ছা নহয় এই ভূমিৰ ভাগত পৰিব নোৱাৰে। অনন্ত কোটি ব্ৰহ্মাণ্ডৰ ঈশ্বৰজনৰ মায়াস্বৰূপ ইচ্ছাতেইহে জগত নিৰ্মাণ হৈছে। আমাক এই কথা ভাগৱত শাস্ত্ৰয়ো প্ৰতিপাদন কৰিছে। সেইবাবে মহাপুৰুষ জনাই আমাক সম্পূৰ্ণৰূপে আত্মবিচাৰৰ গৰাকী কৰি তুলিব বিচাৰিছে, যে আপুনি আপোনাৰ সত্য, আমাৰ নিজৰ সত্য আমি নিজেই, আমাৰ নিজৰ বন্ধু আমি নিজেই। সেইবাবে ভগৱন্তৰ কথা শ্ৰৱণ কীৰ্তন
কৰিবৰ নিমিত্তে। সৎসংগ আৰু শৰণ এই দুই বস্তু সম্পূৰ্ণ বাস্তৱ প্ৰয়োগ মাধৱ মহাপুৰুষে এই ঘোষা জোকাৰ যোগেদি আমাক দেখুৱাব খুজিছে। ভগৱন্তৰ কথা শ্ৰৱণ কীৰ্তনৰ পৰম পবিত্ৰ ঐত্যান্তিক সুখ আৰু আনন্দ আমি অনুভৱ কৰিব পাৰোঁ ক'ত? সৎসংগত। আৰু আমাৰ বহুতৰে ধাৰণা হয় এইটো যে সৎসংগ মানে হ'ল সাধুসকল, সৎসংগ মানে হ'ল ভাল পবিত্ৰ লোকসকল। কিন্তু আমি যদি মাধৱ মহাপুৰুষৰ এই ঘোষা জোকাৰ যি অন্তৰ্মুখী বিশ্লেষণ বা অন্তৰ্মুখী তেওঁৰ চিন্তনৰ যি আমাক ধাৱমান কৰোৱাৰ যি প্ৰয়াস এই ঘোষা জোকাৰ যোগেদি আমি অনুভৱ কৰিব পাৰোঁ আচলতে আমি নিজে আমাৰ নিজৰ আচল সৎসংগ, আমাৰ লগত থকা সৎ শুদ্ধ সাত্বিক গুণবিলাকক আমি যদি বিচাৰ কৰি চাব পাৰোঁ, আমি যদি বোকাত জন্ম হোৱা পদুমৰ দৰে এই সংসাৰৰ মায়ামোহৰ বিষয় বন্ধনৰ যিমানবিলাক মায়াৰ জঞ্জাল আছে এইবিলাকক যদি আমি ছয়ামায়া ছবি বুলি ভাবি ল'ব পাৰোঁ, তেতিয়াহ'লে আমাৰ জীৱনস্বৰূপ বোকাময় সংসাৰত জন্মগ্ৰহণ কৰা এই জীৱনত আমি শুদ্ধ চিন্তা শুদ্ধ ভাৱনা আৰু শুদ্ধ বিচাৰেৰে আমি সূৰ্যমুখী কৰি আমি পদুমৰ দৰে স্নিগ্ধ হ'ব পাৰিম। গুৰুজনাই সেইবাবেই কৈছে যে আমাৰ একমাত্ৰ ভৰসা আমাৰ সৰ্বময় কৰ্তা কেৱল হৰি, হৰিয়েহে আমাৰ হৰণ কৰি দিব পাৰে আমাৰ সমস্ত দুখ যান্তনা এই সমস্তবিলাক। হৰিয়ে যদি আমাৰ জীৱনৰ দুখ যান্তনা এই মায়াৰ ভান্তিবিলাকক হৰণ কৰি নিদিয়ে তেতিয়াহ'লে আমি পাৰ্থিব একো বস্তুক লৈ আমি জীৱনত সুখী হ'ব নোৱাৰিম। সেইবাবেই গুৰুজনাই কৈছে যে তোমাৰ নিজৰ সৎসংগ তুমি প্ৰথমতে নিজে হৈ ল'বলৈ চেষ্টা কৰা, যিমানবিলাক ভাল গুণ আছে এই গুণবিলাকক কৰ্ষণ কৰি তোমাৰ মাজত থকা বেয়া গুণবিলাকক তুমি নিজৰ আত্মসমালোচনাৰ যোগেদি তুমি আঁতৰ কৰি ল'বলৈ যত্ন কৰা। অৰ্থাৎ আমাৰ নিজৰ সত্য আমি নিজেই, আমি যদি নিজে আমাৰ লগত থকা লোভ মোহ কাম ক্ৰোধ দম্ভ দৃশ্য অহংকাৰ ঘৃণা তৃষ্ণা ভয় এই বস্তুবিলাকক যদি আমি আমাৰ শত্ৰু বুলি ভাবি এইবিলাকক যদি আমি জীৰ্ণ কৰি ল'ব পাৰোঁ তেতিয়াহ'লে এই পৃথিৱীখন মংগলময় হৈ যাব, আমাৰ জীৱন সুখ আৰু আনন্দৰে ভৰি পৰিব। সেইবাবেই কৈছে যে জগতৰ শ্ৰীহৰিক আমি মনৰ শুদ্ধতাৰে সৈতে ভক্তিৰে সৈতে আমি সদায় ভজিব লাগে। হৰিৰ কৃপাতেই এই জগত চলি আছে, আমিও চলি আছো, ব্ৰহ্মাণ্ড চলি আছে, এই কথাক আমি অনুভৱ কৰি আমি আত্মামুখী হ'ব লাগে। আমি আমাৰ শত্ৰু নিজেই, আমি আমাৰ নিজেই নিজৰ বন্ধু, আমি হৰিক চিনি পাব লাগিব, হৰিস্বৰূপ গোবিন্দস্বৰূপ গুৰুজনক আমি ভজিব লাগিব। এই গুৰুস্বৰূপ গোবিন্দক যদি আমি ভজোঁ তেতিয়াহ'লে সেইজনেই হ'ব আমাৰ সৰ্বময় নিয়ন্ত্ৰক, যিজনে জগত চলাই আছে সেইজনৰ যদি আমি অধীন হ'ব পাৰোঁ আমাৰ মনলৈ আনন্দ আহিব। সেইবাবে কৈছে যে মনুষ্যৰ দৰে বিচাৰ বিবেচনাশীল প্ৰাণীৰ জীৱন লাভ কৰাটো অতি দুৰ্লভ। জগতৰ ঈশ্বৰৰ পৰম পবিত্ৰ কৃপাৰ প্ৰাপ্ত হ'ব পাৰিলেহে মনুষ্যৰ দৰে জীৱন লাভ কৰিব পাৰে। সেইবাবে আমি মনুষ্যৰ দৰে এক শ্ৰেষ্ঠ জীৱন লাভ কৰি আমি যদি পশুৰ দৰে
শহুৰ বিচাৰ বিবেচনা নাই, সি কেৱল তাৰ পাৰ্থিৱ জীৱনকেইহে সি সমাপ্ত কৰিব খোজে। আমি যদি এই পশুৰ নিচিনাকেই কেৱল বিষয়ৰ আশা, ভৰসা আৰু লোভ এইবিলাকৰ ওপৰতেই যদি আমি আমাৰ জীৱনটো শেষ কৰি দিওঁ, তেতিয়াহ'লে এইবিলাকৰ পাছে পাছে আমি ধাৱমান হৈ থাকোঁতে আমাৰ পৰম আয়ু এদিন সমাপ্ত হৈ থাকিব। সেইবাবে গুৰুজনাই কৈছে যে তুমি জীৱন যেতিয়া মনুষ্যৰ পাইছা, মনুষ্যৰ জীৱন লাভ কৰি তুমি প্ৰথম ল'ব লাগিব কি, সাধুৰ সং। আমাৰ সাধু বুলি ক'লে বা সন্ত বুলি ক'লে আমাৰ মনত এনেকুৱা এটা ধাৰণা আহিব লাগিব যে যিদৰে পানীৰ তিনিটা অৱস্থা থাকে, যে ই এটা অৱস্থাত জুলীয়া হয়, এটা অৱস্থাত সি গোটা হয় আৰু এটা অৱস্থাত সি ভাৱ হৈ যায়, কিন্তু মূল তাৰ উৎসটো পানী। আমাৰ মনো কেতিয়াবা পাষাণ হৈ যায়, শিলা হৈ যায়, বৰফৰ নিচিনা হৈ যায় অজ্ঞান। আমাৰ মন কেতিয়াবা গংগাৰ জলৰ দৰে কোমল হৈ যায় আৰু কেতিয়াবা কি হয়, আমাৰ মন অগ্নিশৰ্মা বাষ্প হৈ যায়। এই মনৰ বিকাৰবিলাকক বিভিন্ন চঞ্চলতা বশত আমাৰ মন যে কলুষিত হয়, এই মনক শুদ্ধ কৰাৰ যিটো উপায়, এই উপায়টোক মাধৱ মহাপুৰুষে আমাক জনাইছে যে আমি সন্তৰ সং ল'ব লাগিব। এতিয়া সন্তৰ সং মানে কি? সন্তৰ সং মানে নিজৰ লগত থকা ভাল গুণবিলাকক প্ৰথমতে নিজে কৰ্ষণ কৰি ল'ব লাগিব। নিজক যদি শুদ্ধ আৰু পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ল'ব পৰা যায়, তেতিয়াহ'লে এই পৰিষ্কাৰ পৰিচ্ছন্ন আৰু পৰিচ্ছন্নতা আৰু শুদ্ধতাই আমাকো শুদ্ধ সঙৰ ফালে আকৰ্ষিত কৰিব। সেইবাবে আমি আমাৰ লগত বিচাৰ কৰি চাব লাগিব যে আমাৰ লগত কিমান ভাল গুণ আমি নিজে ধাৰণ কৰিবৰ যোগ্য হৈছোঁ, বা আমি নিজে কিমান ভাল গুণ আমি ধাৰণ কৰিব পাৰিছোঁ। এই সন্তৰ সংগত বহি অৰ্থাৎ এই ভাল গুণ সম্পন্ন যিজন প্ৰকৃততেই বহুতখিনি ভাল গুণৰ গৰাকী, যিজনৰ লগত আমি যদি সংগ কৰোঁ তেতিয়াহ'লে আমাৰ উন্নতি হ'ব। কেনেকুৱা ধৰণৰ উন্নতি হ'ব, যে আমাৰ মনৰ বিচাৰবিলাকক পৰিৱৰ্তন কৰি দিব পাৰিব, আমাৰ মনৰ মায়াৰ ভ্ৰান্তিযুক্ত বিচাৰবিলাকক ঈশ্বৰযুক্ত পৰমাৰ্থিক বিচাৰলৈ উন্নীত কৰাই দিব পাৰিব। সেইবাবে কৈছে যে তেনেকুৱা ধৰণৰ সন্তৰ সংগত তুমি মনৰ দুখ আৰু যান্তনা আৰু বেজাৰ জগতৰ ঈশ্বৰে জীৱবিলাকক কৰ্মবন্ধনত পেলাই বহুত দুখ যান্তনা আৰু কষ্ট ভোগ কৰে। গুৰুজনাই কৈছে যে ঈশ্বৰে তোমাক সেই বন্ধনৰ পৰা মুক্ত কৰি দিব, তোমাৰ সংগৰ দোষতে সেইবিলাক আহে। যদি তুমি নিজে ভাল এজন সং নিজৰ হৈ লোৱা, যদি তুমি সাধু মহন্ত সং তুমি যদি নিজে বিচৰা, সেইসকলৰ লগত সদায় সৎ কথা ভাল কথা এইবিলাক তুমি শ্ৰৱণ কীৰ্তন কৰিবলৈ পাবা, আৰু সেইসকলৰ লগত যদি তুমি পৰম পবিত্ৰ জগতৰ ঈশ্বৰৰ গুণগান যদি তুমি কৰিবলৈ পোৱা, ভগৱন্তৰ গুণ আৰু যশক যদি তুমি শ্ৰৱণ কীৰ্তন কৰিবলৈ পোৱা, তেতিয়াহ'লে সেয়াই তোমাৰ জীৱনৰ অমৃত, সেয়াই হ'ল তোমাৰ সঞ্জীৱনী স্বৰূপ, তোমাৰ জীৱনক মৃত্যুৰ পৰা মৃত্যুহীন অনন্ত আনন্দলৈ লৈ যাব। হৰি নাম কি কীৰ্তন
হৰিক ভজিবলৈ কৈছে। হৰিক ভজিবৰ কাৰণে সৎসং লাগে। এই সৎসং আমি নিজে আৰু আনকো আমি সৎসং কৰি ল'বলৈ অভ্যাস কৰিবলৈ কৈছে। এই দুইটা বস্তু আমি কৰিবলৈ হলে আমি কি কৰিব লাগিব, ভগৱন্তৰ নাম গুণ আমি শ্ৰৱণ কীৰ্তন কৰিব লাগিব। নাম গুণ শ্ৰৱণ কীৰ্তন কৰিবৰ কাৰণে গুৰুজনে এক পৰমাৰ্থিক আমাক উপায় দান কৰিছে। কি উপায় দান কৰিছে, যে ভগৱানৰ নাম বস্তু কীৰ্তন কৰিব। কি নালাগে, তোমাক দেশ নালাগে। তুমি বিদেশত থাকিলেও, তুমি নিজৰ ঠাইত নাথাকি বেলেগৰ ঠাইত থাকিলেও ভগৱানৰ নাম শ্ৰৱণ কীৰ্তন কৰা তোমাক কোনেও বাধা দিব নোৱাৰে। আৰু কি নাই, কাল নাই। কাল মানে কি সময়, যে তুমি ৰাতিপুৱা সোনকালে শুই উঠিয়ে ভগৱানৰ নাম কীৰ্তন কৰিবা, এনেকুৱা ধৰণৰ নিৰ্দেশ যদি তুমি পালন কৰিব নোৱাৰা, তেতিয়া তিনি সন্ধ্যাৰ যিকোনো এটা সময়তো তুমি ভগৱানৰ গুণ কীৰ্তন কৰিব। যে ভগৱানৰ নাম বস্তু কীৰ্তন কৰিবৰ কাৰণে কোনো ধৰণৰ কালৰ নিয়ম বান্ধি দিয়া নহয়। তোমাৰ যেতিয়া ভগৱন্তৰ প্ৰতি ভক্তি জাগ্ৰত হয়, তুমি যেতিয়াই তোমাৰ নিজকে প্ৰতিষ্ঠিত কৰি মনক শান্ত কৰি তুমি ভগৱানক অকণমান উপাসনা কৰিম বুলি মনেৰে ভাবা, তুমি তোমাৰ যিকোনো স্থানত ভগৱন্তৰ নাম গুণ ভক্তি বা শ্ৰৱণ কীৰ্তন ভক্তি তুমি পালন কৰিব পাৰা। সেইবাবে কৈছে যে অন্য পূজা পাতল এই যাগযজ্ঞ এইবিলাকত যিমান নিয়ম সংযম ইত্যাদি বয়বস্তুৰ প্ৰয়োজন হয়, ভগৱন্তৰ হৰিনামত বিশেষ নিয়ম বা বিশেষ সংযম এইবিলাকৰ অনুশীলন কৰাৰ কোনো প্ৰয়োজন নাই। তোমাৰ মনক পবিত্ৰ কৰি, চিত্ত শুদ্ধ কৰি, একান্ত চিত্তে তুমি ভগৱন্তৰ নাম যদি তুমি কীৰ্তন কৰা, যি ঠাইটি কীৰ্তন কৰা, সেই ঠাইটি তুমি ভগৱানক সাক্ষাৎ কৰিব পাৰিবা। আৰু কৈছে যে হৰিৰ সেৱাৰ যোগ্যতা, যে হৰি সেৱাৰ যোগ্যতা কেৱল নৰক অনুভৱে আছে, মনুষ্যত অনুভৱে আছে, বেলেগ কোনো জীৱই কিন্তু হৰিক সেৱা কৰাৰ সুবিধা নাই। সেইবাবে হৰিত শৰণ লৈ স্থান কাল পাত্ৰ ভগৱানৰ নাম গুণ শ্ৰৱণ কীৰ্তনত এনেকুৱা কোনো গভীৰ নিয়ম বা কটকটীয়া নিয়ম আমাক বান্ধি দিয়া নাই, কোনো নিয়ম তাত আৰোপ কৰা নাই, আৰু কোনো বিশেষ সংযম তাত সংযোগ কৰি দিয়া নাই। শুদ্ধ চিত্তে তোমাৰ সুবিধা অনুসৰি তুমি ভগৱন্ততে একমাত্ৰ শৰণ লৈ বা আশ্ৰয় লৈ তুমি কেৱল হৰিৰ নাম কীৰ্তন যদি কৰি দিয়া, তেতিয়াহ'লে তুমি যি উদ্দেশ্যেৰে অৰ্থাৎ ভগৱন্তৰ কৃপাৰ প্ৰসাদ লাভ কৰিবৰ কাৰণেই ভগৱন্তৰ কীৰ্তন কৰা হয়। আৰু ভগৱন্তৰ কীৰ্তন মানেই ভগৱন্তৰ কৃপাৰ প্ৰসাদ লাভ। ভগৱন্তৰ নাম গুণ শ্ৰৱণ কীৰ্তন কৰিলেই সিদ্ধি হয় বুলি কৈছে। কি সিদ্ধি হয়, ভগৱন্তক সাক্ষাৎ কৰাৰ আচল উদ্দেশ্যই হ'ল আমি আমাৰ মনক পবিত্ৰ কৰি ল'ব পৰাটো। আমাৰ মন আৰু চিত্তক যদি আমি শুদ্ধ কৰি ল'ব বিচাৰোঁ, তেতিয়াহ'লে ভগৱন্তৰ নাম কীৰ্তন কৰিলে আমাৰ মনৰ পবিত্ৰতা আহি যাব। যিদৰে শৰতৰ আকাশ তথাগতভাৱে পৰিষ্কাৰ হৈ যায়, ভগৱন্তৰ পৰম পবিত্ৰ নাম আমি যদি কীৰ্তন কৰোঁ, তেতিয়াহ'লে আমাৰ হৃদয় পবিত্ৰ হৈ যাব, এই বাতাৱৰণ বা পৰিৱেশ সকলোকে শুদ্ধ কৰি দিব। সেইবাবে গুৰুজনাই 29 নম্বৰ দোকান ভাষাত কৈছে যে বিষয় সম্বন্ধ লোভ মোহ মায়া এনেকুৱা ধৰণৰ সুখবিলাক অৰ্থাৎ পশু পক্ষী ইত্যাদি এইবিলাকেও উপভোগ কৰে, কিন্তু নৰজনুটো তোমাক দিয়া হৈছে কিয়, তুমি সংযমী হয়, অনুশাসনযুক্ত হয়, সমাজৰ কল্যাণ আৰু মংগল চিন্তা কৰি তুমি বিবেচনা সম্পন্ন মানি কেৱল বিষয়ৰ সুখ ভোগ কৰিবলৈকে মনুষ্য হিচাপে তোমাক জগতৰ ঈশ্বৰে এই পৃথিৱীলৈ পঠিওৱা নাই। হৰিস্বৰূপ হৰিক সেৱা কৰিবৰ তুমি যোগ্য, কিয়নো নৰতনু লাভ কৰিলেহে ভগৱন্তক নাম বস্তু শ্ৰৱণ কীৰ্তন কৰিব পাৰি। সেইবাবে তোমাৰ এই পৰম পবিত্ৰ মনুষ্য জীৱন তুমি বিফল নকৰিবা।
তুমি ভগৱন্তৰ পৰম পবিত্ৰ নাম শ্ৰৱণ কীৰ্তন কৰি তুমি ভগৱন্তজনক তুমি সাক্ষাৎ কৰিব পাৰা। আৰু এই ভগৱন্তৰ নাম বস্তু শ্ৰৱণ কীৰ্তন যদি আমি নকৰাকৈ, আমি যদি কেৱল জীৱনৰ কৰ্ম বন্ধনৰ মাজতেই যদি সদায় সোমাই থাকোঁ, তেতিয়াহ'লে আমাৰ জীৱনটো বৃথা হ'ব বুলি গুৰুজনে আমাক জানিবলৈ দিছে। সেই কৃপালু বৈষ্ণৱ সমস্ত নামঘোষাৰ পাঠ আৰু বিশ্লেষণৰ অনুষ্ঠানভাগ আজি আমি ইমানতেই সামৰি আমি আপোনাক সেৱা জনাইছোঁ।